নমস্কাৰ, মই ডক্টৰ মিজুল মালাকাৰ ৰিচাৰ্চ মাইক্ৰ'বায়'লজিষ্ট অৰ্থাৎ গৱেষক অনুজীৱবিদ। আপোনাৰ যদি মুখৰ দুৰ্গন্ধ ওলায়, আপুনি কি ধৰণৰ ঘৰুৱা উপায় অৱলম্বন কৰি এই সমস্যাৰ পৰা উপশম লাভ কৰিব পাৰিব। আজি আমি এই বিষয়ে আলোচনা কৰিম। আপুনি যিমানেই ব্ৰেণ্ডেড কাপোৰ নিপিন্ধক, যিমানে আপুনি সুন্দৰ নহওক, যিমানে সুঠাম নহওক, আপোনাৰ যদি সেই মুখৰ দুৰ্গন্ধ ওলায়, আপোনাৰ আত্মবিশ্বাস হ্ৰাস হ'বই। আপুনি হয়তো লাজ পাবলগীয়া পৰিস্থিতিৰ আপুনি সন্মুখীন হ'ব লগা হ'ব পাৰে। আজি আমি ঘৰতে আপোনাৰ ঘৰুৱা কোনো ধৰণৰ খৰচ নোহোৱাকৈ ঘৰুৱা উপায় অৱলম্বন কৰি কি ধৰণে এই সমস্যাৰ পৰা আপুনি উপশম লাভ কৰিব পাৰিব এই সংক্ৰান্তত আমি আলোচনা কৰিম। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপুনি প্ৰচুৰ পৰিমাণে পানী খাওক। প্ৰচুৰ পৰিমাণে পানী খালে আপোনাৰ ডিহাইড্ৰেশ্যন হোৱাৰ শংকা নাথাকে। আৰু যদি আপোনাৰ আৰ্দ্ৰতা নাথাকে, আপোনাৰ যদি ডিহাইড্ৰেশ্যন হৈ থাকে, আপোনাৰ মুখত লেলাউটি ঠিকমতে সৃষ্টি নহয়। আৰু তাৰ ফলত মুখৰ বেক্টেৰিয়াসমূহ সৃষ্টি হয়। আৰু যিয়ে আপোনাৰ মুখৰ গোন্ধ, আপোনাৰ দুৰ্গন্ধ এক অৰিহণা যোগাব পাৰে। গতিকে আপুনি প্ৰচুৰ পৰিমাণে পানী খাওক। দাঁতৰ যত্ন ল'ব। আপুনি আপোনাৰ দাঁতৰ যত্ন ল'ব। পুৱা গধূলি আপুনি দাঁত ব্ৰাছ কৰক, মাউথ ৱাছ কৰক। আপুনি কমেও দৈনিক দুবাৰকৈ ব্ৰাছ কৰা আপোনাৰ অভ্যাসত পৰিণত কৰি লওক। আপুনি আপোনাৰ জিভাৰ পৰিষ্কাৰ কৰিব। যদিহে আপুনি জিভা স্ক্ৰাব নকৰে, জিভা যদি পৰিষ্কাৰ নকৰে, তাত মৃত কফবোৰ জমা হয় আৰু যাৰ ফলত আপোনাৰ মুখৰ গোন্ধ ওলাব পাৰে। মৃত কফবোৰ জমা হয়, বেক্টেৰিয়া আপোনাৰ জমা হয় আৰু ই আপোনাৰ যিহেতু দুৰ্গন্ধ ওলাব পাৰে, গতিকে আপুনি দৈনিক আপোনাৰ জিভা পৰিষ্কাৰ কৰক, জিভা স্ক্ৰাব কৰক। ডালিমৰ বাকলি আপুনি ব্যৱহাৰ কৰিব পাৰে। আপুনি কি কৰিব, পানী গৰম কৰিবলৈ তাত ডালিমৰ বাকলি উতলিব দিব আৰু সেই পানীটো উতলাৰ পিছত সেই পানীটোৰে আপুনি মুখ উশালিব। এইটো কৰিলেও আপোনাৰ মুখৰ দুৰ্গন্ধ আপোনাৰ লাঘৱ হ'ব। আপুনি চফ গুটি ব্যৱহাৰ কৰিব পাৰে, চফ গুটি খাব পাৰে। চফ গুটি মাউথ ফ্ৰেছনাৰ হিচাপে আপোনাৰ কাম কৰে, গতিকে চফ গুটি আপুনি ব্যৱহাৰ কৰিব পাৰে। গ্ৰীণ টি খাব পাৰে। গ্ৰীণ টিত আপোনাৰ এণ্টি বেক্টেৰিয়েল প্ৰপাৰ্টি থাকে, গতিকে গ্ৰীণ টিও আপোনাৰ ভালেখিনি আপোনাৰ মুখৰ দুৰ্গন্ধ কমোৱাত বিশেষ অৰিহণা যোগায়। আপুনি গ্ৰীণ টি খাব পাৰে। আপুনি সৰিয়হৰ তেলত অকণমান নিমখ মিহলি কৰি আপুনি দাঁতৰ আলু আপোনাৰ যদি মালিচ কৰে, লাহে লাহে মালিচ কৰে, তেতিয়াও আপোনাৰ মুখৰ দুৰ্গন্ধ আপোনাৰ দূৰ হোৱাত বিশেষ ভূমিকা গ্ৰহণ কৰে। আপুনি লং খাব পাৰে, আপুনি তুলসীৰ পাত খাব পাৰে, মধুৰিআমৰ আপোনাৰ কোমল পাতসমূহ খাব পাৰে। ইও আপোনাৰ মাউথ ফ্ৰেছনাৰ হিচাপে কাম কৰে। আৰু ইয়াৰ পিছতো যদি আপোনাৰ এই সমস্যা উপশম নহয়, আপুনি দন্ত চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰাটো প্ৰয়োজনীয়। আজিলৈ এইখিনি। পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয়লৈ আপোনাৰ প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।